নাজিরার এটি শিব মন্দিরত অলৌকিক ঘটনা। নাজিরার লক্ষ্মীমিয়াল স্থিত শিব মন্দিরত দেখিবলৈ পোৱা গল এক বিৰল দৃশ্য। পূৰ্বতেও নাজিৰাৰ লক্ষ্মীমিয়াল স্থিত শিৱ মন্দিৰত বহু ভক্তৰ সমাগম হয় যদিও পূৰ্বতে কাহানিও দেখিবলৈ পোৱা নাছিল এই নিদৃশ্য, যাৰ বাবে মন্দিৰ চৌহদত সৃষ্টি হৈছে কৌতূহলৰ। প্ৰথমে দৃশ্যটোলৈ ভালদৰে মন কৰক। শিৱলিংগৰ লগতে থকা নন্দীৰ মুখৰ ওচৰলৈ পানী দিয়াৰ লগে লগে নন্দী সেৱন কৰিছে পানী। ঘটনা অবিশ্বাসাৰ্য হলেও সত্য, যাৰ বাবে এতিয়া অগণন ভক্তই নন্দীক পানী সেৱন কৰাৰ দৃশ্য চাবলৈ মন্দিৰ চৌহদত ভক্তৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। চৰাইদেউৰ পৰা ফৰহান লস্কৰৰ ৰিপৰ্ট, TNN News।